হেল্ল' ভৰিমান ৱেলকাম বেক টু দ্য চেনেল লাষ্ট ক্লাছত আমি ক্লাছ টুৱেলভ কেমেষ্ট্ৰি চেপ্তাৰ নাম্বাৰ টু চলিউচনটো ষ্টাৰ্ট কৰিছিলোঁ আৰু সেই যোনটো আমাৰ ক্লাছ আছিলে যোনটো আমাৰ ফাৰ্ষ্ট ক্লাছ আছিলে সেইটো আমাৰ কি আছিলে বেচিক ইণ্ট্ৰডাক্টৰী পাৰ্ট আছিলে আৰু তাত আমি কি কৰিছিলোঁ আমি তাত ক্লাছ টুৱেলভ কেমেষ্ট্ৰি চলিউচনৰ যোনখিনি আমাৰ বেচিক টাৰ্মিন'লজিছ থাকে যোনবোৰ বেছিক ডেফিনেশ্যনছ থাকে তাৰ বিষয়ে আমি ষ্টাডি কৰিছিলোঁ মেইনলি চলিউট কাক কয় চলভেন কাক কয় বাইনেৰী চলিউচন কি হয় বা চলিউচনৰ ডেফিনেশ্যনটো কি হয় তাৰ বিষয়ে আমি তাত কি কৰিছিলোঁ ভালকৈ ষ্টাডি কৰিছিলোঁ আজি আমি কি কৰিম আজি আমি নেক্সট যোনটো টপিক হয় নেক্সট টপিকটোৰ বিষয়ে ষ্টাডি কৰিম আৰু আমাৰ আজিৰ টপিকটোৰ নাম হৈছে এষ্টিমেচন অফ চলিউচন আমাৰ টপিকটোৰ নাম হৈছে এষ্টিমেচন অফ চলিউচন এতিয়া এষ্টিমেশ্যন মানে কি হয় আমি কি কৰিম মই একজাম্পল এটা দি পেলাই তোমালোকক বুজাইছোঁ ছাপ'জ আমি যদি এটা কি কৰোঁ এটা গ্লাছৰ কণ্টেইনাৰ লওঁ আৰু সেই গ্লাছৰ কণ্টেইনাৰটোত ছাপ'জ মই কি লৈছিলোঁ ছাপ'জ ইয়াত মই ৱাটাৰ লৈছিলোঁ আৰু এই ৱাটাৰত মই কি এড কৰিছিলোঁ মই ছ'ডিয়াম ক্লৰিড এড কৰি দিছিলোঁ এতিয়া আমাৰ ইয়াতে ছলভেন কি হয় ছলভেনটো হৈ গ'ল আমাৰ ৱাটাৰ আৰু আমাৰ ইয়াতে ছ'ডিয়াম ক্লাইডটো কি হ'ব ছলিউট হ'ব ছ'ডিয়াম ক্লাইডটো কি হ'ব ছলিউট হ'ব আৰু ৱাটাৰটো আমাৰ কি হ'ব ছ'লভেণ্ট হ'ব ছলিউট কাক কয় তোমালোকে গম পোৱা ছলিউট মানে যোনটো কম্পনেণ্ট কি হয় কম এমাউণ্টত থাকে সেইটো আমি কি বুলি কওঁ ছলিউট বুলি কওঁ আৰু যোনটো বেছি এমাউণ্টত থাকে সেইটো আমি কি বুলি কওঁ ছ'লভেণ্ট বুলি কওঁ আমাৰ এই যোনটো কণ্টেইনাৰ আছে কণ্টেইনাৰটো ৱাটাৰটো বেছিকৈ আছিলে সেইকাৰণে ৱাটাৰটো আমাৰ কি হ'ব ছ'লভেণ্ট হ'ব আৰু ছ'ডিয়াম ক্লাইডটো আমাৰ ইয়াতে কি হৈ যাব ছলিউট হ'ব এতিয়া এষ্টিমেচন মানে কি হয় তোমালোকৰ এই যে যোনটো চলিউচন বনালা তোমালোকৰ চল্যুচনটোৰ নাম কি হ'ব ছ'ডিয়াম ক্লৰাইড চলিউচন ইয়াৰ নামটো তোমালোকে কি বুলি ক'বা ছ'ডিয়াম ক্লৰাইড চলিউচন বুলি ক'বা এতিয়া এই চলিউচনটোত তোমালোকৰ ইয়াতে ছ'ডিয়াম ক্ল'ৰাইডৰ এমাউণ্টটো কিমান আছে বা তোমালোকৰ ৱাটাৰৰ এমাউণ্টটো কিমান আছে কিমান কোৱাণ্টিটিত প্ৰেজেণ্ট আছে সেইটো যদি আমি কেলকুলেট কৰিব যাওঁ সেইটোকে আমি কি বুলি ক'ম এষ্টিমেচন বুলি ক'ম এতিয়া এষ্টিমেশ্যনটো আমি দুটা ধৰণেই কৰিব পাৰোঁ তোমালোকে গম পাইছা নহয় এষ্টিমেচন মানে কি হয় আমি সেই চলিউচনৰ ভিতৰত থকা যোনবোৰ কম্পনেণ্ট থাকে যেনেকৈ কম্প'নেণ্ট মই কৈছিলোঁ দুটা থাকিলে বাইনেৰী চলিউচন বুলি কয় চ' দুটা কম্পনেণ্ট যদি থাকে কি কি থাকিব এটা থাকিব ছলিউট এটা থাকিব ছ'লভেণ্ট এতিয়া আমি সেই চলিউটৰ এমাউণ্টটো কিমান হয় আৰু ছলভেণ্টৰ এমাউণ্টটো কিমান হয় সেইটো কেলকুলেট কৰিব গৈ আছোঁ মানে তাৰ কোৱাণ্টিটিটো কিমান হয় সেইটো আমি কেলকুলেট কৰিব গৈ আছোঁ এতিয়া কেলকুলেট আমি দুটা ধৰণেই কৰিব পাৰোঁ মানে এষ্টিমেচন আমি দুটা ধৰণেই কৰিব পাৰিম ফাৰ্ষ্টটো হৈছে আমাৰ কোৱালিটেটিভ এষ্টিমেশ্যন আৰু ছেকেণ্ডটো আমাৰ হৈছে কোৱান্টিটেটিভ এষ্টিমেশ্যন কোৱালিটেটিভ এষ্টিমেচনটো কি হয় চোৱাচোন তোমালোকে ইয়াতে কি লিখা আছে বহুত চিম্পুল হয় উই কেন মেক ৰাফ এষ্টিমেচন এবাউট দ্য কনচেনট্ৰেশ্যন অফ চলিউচন তোমালোকে কোৱালিটেটিভ যোনটো এষ্টিমেচনত হয় সেইটোত তোমালোকে এটা ৰাফ আইডিয়া লগাব পাৰা এটা তোমালোকে সঠিক সঠিক আইডিয়া নোপোৱা তোমালোকে এটা কি কৰিব পাৰা তাতে ৰাফ এটা তোমালোকে আইডিয়া লগাব পাৰা অঁ ইমান থাকিব ইমান থাকিব আমাৰ ছলিউটৰ কোৱাণ্টিটিটো কিমান বেছি থাকিব বা ছলভেণ্টৰ কোৱাণ্টিটিটো কিমান কম থাকিব সেইটো আমি এটা ৰাফ আইডিয়া লগাব পাৰোঁ একজেক্টটো আমি ডিটাৰমাইন কৰি কোৱালিটেটিভত আমি একজেক্টটো ক'ত ডিটাৰমাইন কৰিব পাৰিম কোৱান্টিটেটিভত ডিটাৰমাইন কৰিব পাৰিম সেইটোৱে লিখা আছে নেক্সট কোৱান্টিটেটিভ যোনটো আমাৰ এষ্টিমেচন আছে তাত লিখা আছে উই কেন একজেক্টলি ডিটাৰমাইন দা কনচেনট্ৰেশ্যন অফ চলিউচন ইন কেচ অফ কোৱাণ্টিটেটিভ এষ্টিমেচন চ' দুটা ধৰণৰ তোমালোকৰ এষ্টিমেচন আছে মানে তোমালোকে কেলকুলেট যে কৰিব গৈ আছে এমাউণ্টটো কিমান থাকিব কেনেকৈ কেলকুলেট কৰিব এটাটো হৈ গ'ল কোৱালিটেটিভ ৱে' নেক্সটটো হৈ গ'ল কোৱাণ্টিটেটিভ ৱে' কোৱালিটেটিভ ৱেত তুমি কি কৰিব পাৰিবা তাতে ৰাফ এটা এষ্টিমেচন কৰিব পাৰিবা মানে তোমালোকে এটা আইডিয়া লগাব পাৰিবা কি ইমানটো এমাউণ্টত আমাৰ চলিউট আছে বা ইমানটো এমাউণ্টত আমাৰ কি আছে ছ'লভেণ্ট আছে কিন্তু কোৱাণ্টিটেটিভত তোমালোকে ন একজেক্ট তোমালোকে ডিটাৰমাইন কৰিব পাৰিবা কিমান আছে ছাপ'জ তোমালোকে কৈ দিব পাৰিবা এই যোনটো চলিউচন আছিলে ছ'ডিয়াম ক্লৰেডত তোমালোকৰ ইয়াতে টু গ্ৰাম লৈছিলা বুলি কৈ দিবা তেনেকৈ তোমালোকে ৱাটাৰ ছাপ'জ কিমান লৈছিলা বুলি ক'ব এইট্টি গ্ৰাম ছাপ'জ লৈছা বুলি কৈ দিয়া মানে একজেক্ট কুৱান্টিটিটো ক'ব পাৰিবা তোমালোকে কোৱান্টিটেটিভৰ কেছত আৰু কোৱালিটিটিভৰ কেছত তোমালোকে ক'ব পাৰিবা কি ছ'ডিয়াম ক্লাৰ্টটো আমি কম লৈছিলোঁ কম্পেয়াৰ্ড টু ৱাটাৰ সেইটো আমাৰ হ'ব কোৱালিটেটিভ এতিয়া আমাৰ ক্লাছ টুৱেলভ লেভেলত আমি বেচিকেলি কুৱান্টিটেটিভ এষ্টিমেচনৰ বিষয়ে ভালকৈ ষ্টাডি কৰিব লাগিব ডিটেইলত আৰু কোৱালিটেটিভটো তোমালোকে ক'ত পাইছিলা অলৰেডি তোমালোকে ল'ৱাৰ ক্লাছত পাইছিলা যেনেকৈ তোমালোকে ক্লাছ এইট নাইনত পঢ়ি আহিছিলা তেতিয়াই তোমালোকে কি পাইছিলা কোৱালিটিটিভ এষ্টিমেচনৰ বিষয়ে পাইছিলা এতিয়া মই ফাৰ্ষ্টতে তোমালোকে কোৱালিটিটিভ এষ্টিমেশ্যনৰ বিষয়ে অকণমান তোমালোকক ইয়াতে বুজাই দিম আৰু নেক্সট ক্লাছত মই তোমালোকে কি কৰিম কোৱাণ্টিটিভ এষ্টিমেচনটো মই তোমালোকক তাতে ভালকৈ বুজাম এটা এটা কৰি ভালকৈ পঢ়ি যাব লাগিব ছ' ফাৰ্ষ্টতে আমি কোৱালিটিটিভ এষ্টিমেশ্যনটো এবাৰ চাই ল'ম এতিয়া এই দেখোন তোমালোকে কোৱালিটিটিভ এষ্টিমেচনত তোমালোকৰ ইয়াতে দুটা টাৰ্ম আছে এটাটো হৈ গ'ল কনচেনট্ৰেটেড চলিউচন আৰু নেক্সটটো হৈ গ'ল ডাইলিউটেড চলিউচন এতিয়া কোৱালিটিটিভ এষ্টিমেশ্যনত তোমালোকে কেনেকৈ কেলকুলেট কৰিব পাৰিবা বুলি কৈছিলোঁ মই তোমালোকে এটা ৰাফ আইডিয়া লগাব পাৰা বুলি কৈছিলোঁ এতিয়া তোমালোকে এই দুটা টাৰ্মটো পাই যায় কনচেট্ৰেটেড চলিউচ আৰু ডাইলিউট চলিউচন চ' কোৱালিটিটিভ এষ্টিমেশ্যনটো আমি দুটা ধৰণে আমি কি কৰিব পাৰোঁ তাক কেলকুলেট কৰিব পাৰোঁ এটাটো হৈ গ'ল কনচেনট্ৰেট চলিউচন বুলি ক'ব পাৰোঁ আৰু এটা কি বুলি ক'ব পাৰোঁ ডাইলট চলিউচন বুলি ক'ব পাৰোঁ এইটো বহুত বেছিক হয় মই তোমালোকক ইয়াতে একজাম্পল দি পেলাই বুজাই আছোঁ ছাপ'জ মই কি কৰিলোঁ মই ইয়াতে এটা কণ্টেইনাৰ লৈছোঁ আৰু এই কণ্টেইনাৰটোত মই কি কৰিলোঁ ইয়াতে ছাপ'জ মই ৱাটাৰ ল'লোঁ ৱাটাৰ ল'লোঁ আৰু এই ৱাটাৰ মই কি কৰিলোঁ ইয়াতে ছাপ'জ এইচ চি এল এচিড মই মিক্স কৰি দিলোঁ তলত আছিলে ৱাটাৰ আৰু আমাৰ ওপৰৰ পৰা মই কি কৰিলোঁ এচিএল মিক্স কৰিলোঁ আৰু এ চি এলৰ এমাউণ্টটো ইয়াতে কি আছিলে এমাউণ্টটো ছাপ'জ এ চি এলৰ লেছ আছিলে আৰু ৱাটাৰ এমাউণ্টটো কি আছিলে বহুত বেছি আছিলে লাৰ্জ আছিলে লাৰ্জ এক্সেছত আমাৰ কি আছিলে ৱাটাৰ প্ৰেজেণ্ট আছিলে চ' এই যোনটো চলিউচন হ'ব এই চলিউচনটো তোমালোকে কি বুলি ক'বা ডাইলিউট ডাইলিউট এ চি এল এচিড চলিউচন বুলি ক'বা এই চলিউচনটোৰ নাম কি হ'ব ডাইলিউট এ চি এল এচিড চলিউচন বুলি তোমালোকে ক'বা চিমিলাৰলি কনচেনট্ৰেটৰ কেছত কি হ'ব তোমালোকে চাচোন মই এইফালে দেখুৱাই আছোঁ ছাপ'জ মই এইফালে এটা কণ্টেইনাৰ ল'লোঁ আৰু এই কণ্টেইনাৰটোত তোমালোকে কি কৰিলা তলত ছাপ'জ ইয়াতে তোমালোকে বেছিকৈ কি লৈ ল'লা এ চি এল এচিডটো ল'লা এ চি এল এচিড ল'লা ইয়াতে এ চি এল এচিড ল'লোঁ মই আৰু মই ইয়াত কি কৰিছোঁ ড্ৰপ ৱাইজ চাপ'জ মই ইয়াৰ পৰা এনেকৈ ওপৰৰ পৰা মই কি এড কৰিছোঁ চাপ'জ অলপমান কম এমাউণ্টত মই ইয়াতে কি এড কৰি দিছোঁ ৱাটাৰ এড কৰিছোঁ এইটো মই এটা তোমালোকক একজাম্পলে দিছোঁ কেতিয়াও তোমালোকে এচিডত ৱাটাৰ মিক্স নকৰিবা কাৰণ এইটো বহুত হাইলি একজ'থাৰ্মিক কি হ'ব ৰিয়েকশ্যন হ'ব তাত বহুত এনাৰ্জি ৰিলিজ হ'ব মই তোমালোকে এইটো এক্সাম্পল দি পেলাই বুজাবৰ কাৰণে তোমালোকক চেষ্টা কৰিছোঁ এই প্ৰচেছটো তোমালোকে কেতিয়াও লেবত নকৰিবা চ' ৱাটাৰটো আমি ক'ত মিক্স কৰি আছিলোঁ এচিডত মিক্স কৰি আছিলোঁ আৰু ইয়াতে ৱাটাৰৰ এমাউণ্টটো আমাৰ কি হ'ব কম হ'ব লেছ হ'ব আৰু তোমালোকৰ এচিডৰ এমাউণ্টটো কি হ'ব ইয়াতে লাৰ্জ হ'ব বেছি হ'ব মইতো একজাম্পল দি আছোঁ বুলি কৈছোঁ দেই কেতিয়াও তোমালোকে এ চি এল এচিডত বা যিকোনো এচিডত যোনবোৰ আমাৰ কি হয় কনচেনট্ৰেটেড এচিড হয় সিহঁতক তোমালোকে কেতিয়াও ৱাটাৰ মিক্স নকৰিবা ওপৰৰ পৰা তোমালোকে ৱাটাৰত কি কৰিব পাৰা এচিড মিক্স কৰিব পাৰা কিন্তু কেতিয়াও এচিডত ৱাটাৰ মিক্স নকৰিবা সেইটো হাইলি এক্সথাৰ্মিক ৰিয়েকশ্যন হয় তাতে বহুত এনাৰ্জি ৰিলিজ হ'ব আৰু তোমালোকৰ তাতে কি হ'ব পাৰে তাতে বিস্ফোৰণ হোৱাৰ চান্স থাকিব পাৰে বা তোমালোকৰ তাতে ব্লাষ্ট হোৱাৰ চাঞ্চ থাকিব পাৰে মানে তাতে বহুত বেছিকৈ এনাৰ্জি ৰিলিজ হৈ যোৱাৰ কাৰণে চ' তোমালোকে গম পালা কোৱালিটিভ এটিমেচন তোমালোকৰ কি থাকে এটাটো হৈ গ'ল কনচেনট্ৰেটেড চলিউচন নেক্সটটো কি থাকে ডাইলুটেড চলিউচন ডাইলুটেড চলিউচনৰ পিছত তোমালোকৰ মই এক্সাম্পলটো দিলোঁ এইটো গম পালা নহয় তোমালোকৰ ইয়াতে কি আছিলে এ চি এলৰ কনচেনট্ৰেচনটো কম আছিলে চ' তোমালোকে এইটো কি বুলি ক'বা ডাইলুট এ চি এল এচিড চলিউচন বুলি ক'বা আৰু এই যোনটো মই ছেকেণ্ডটো তোমালোকৰ এক্সাম্পল দিছোঁ এইটো তোমালোকে কি বুলি ক'বা কনচেনট্ৰেটেড কনচেনট্ৰেটেড এ চি এল এচিড চলিউচন বুলি ক'ম আমি এইটো কি বুলি ক'ম কনচেনট্ৰেটেড এইচ চি এল এচিড চলিউচন বুলি ক'ম মোৰ মতে ভালকৈ বুজি পালা কোৱালিটিটিভ এষ্টিমেশ্যনটোত আমি ৰাফ এটা আইডিয়াহে লগাই আছোঁ মই কৈছোঁ কম আছে বেছি আছে কিমান কম আছে কিমান বেছি আছে কোৱা নাই মই ইয়াতে চ' তোমালোকক ইয়াতে কি কৰিব পাৰা এটা ৰাফ আইডিয়া লগাব পাৰা কি কোনটো কম আছে কোনটো বেছি আছে বুজি পাইছে নহয় চ' নেক্সটত এতিয়া মই কি কৰিম তোমালোকক কোৱাণ্টিটিভ এষ্টিমেচনৰ বিষয়ে তোমালোকে ইয়াতে অকণমান কৈ দিছোঁ আৰু নেক্সট ক্লাছত ভালকৈ আমি কুৱান্টিটিভ এষ্টিমেচন যোনবোৰ টাৰ্ম আছে তাৰ বিষয়ে আমি এটা এটাকৈ পঢ়িবলৈ ষ্টাৰ্ট কৰিম ইয়াত তোমালোকে চাওচোন কোৱাণ্টিটিভ এষ্টিমেচন মানে কি হয় তোমালোকে ইয়াতে কি কৰিব পাৰিবা একজেক্ট ডিটাৰ্মিনেশ্যন কৰিব পাৰিবা একজেক্ট কুৱান্টিটি তোমালোকে কি কৰিব পাৰিবা কুৱান্টিটি কেলকুলেট কৰিব পাৰিবা কেলকুলেট কৰিব পাৰিবা অফ ছলিউট এণ্ড ছলভেন চলিউটৰ ছ'লভেন যোনটো আমাৰ চলিউচনত প্ৰেজেণ্ট থাকে তাৰ একজেক্ট কোৱাণ্টিটিটো তোমালোকে কেলকুলেট কৰিব পাৰিবা ইন কেছ অফ কোৱাণ্টিটিভ এষ্টিমেচন এতিয়া কোৱাণ্টিটিভ এষ্টিমেচন তোমালোকৰ কেইটা টাৰ্ম আছে চোৱাচোন কেইটা তোমালোকে পঢ়িব লাগিব ফাৰ্ষ্টত তোমালোকে পঢ়িব লাগিব মাছ বাই মাছ পাৰ্চেণ্টেজৰ বিষয়ে ছেকেণ্ডত তোমালোকে পঢ়িব লাগিব ভলিউম বাই ভলিউম পাৰ্চেণ্টেজৰ বিষয়ে থাৰ্ডত তোমালোকে পঢ়িব লাগিব মাছ বাই ভলিউম পাৰ্চেণ্টেজৰ বিষয়ে ফৰ্থত তোমালোকে পঢ়িব লাগিব পাৰ্টছ পাৰ মিলিয়নৰ বিষয়ে ফিফ্থত তোমালোকে পঢ়িব লাগিব মলাৰিটি বহুত ইম্পৰ্টেণ্ট হয় নেক্সটত তোমালোকে আৰু এটা টাৰ্ম পঢ়িব লাগিব মূলালিটি সেইটোও বহুত ইম্পৰ্টেণ্ট হয় আৰু লাষ্টত যোনটো টাৰ্ম আছে ম'ল ফ্ৰেকশ্যন এই তিনিটা বহুত তোমালোকৰ কি হয় বহুত ইম্পৰ্টেণ্ট হয় ছ' মই ইয়াতে লিখি দিছোঁ ভি ভি আই ভেৰি ভেৰি ইম্পৰ্টেণ্ট চ' লাষ্টত তিনিটা আমি ভালকৈ ডিটেইলত ষ্টাডি কৰিব লাগিব ওপৰৰখিনিও ইম্পৰ্টেণ্ট হয় তোমালোকে গম পাবই লাগিব বহুত আমাৰ কি হয় বেচিক ন'লেজ হয় সেইটো গম পাব লাগিব চবেই চ' সেইকাৰণে আমি এটা এটা কৰি কি কৰিম গোটেইকেইটা বিষয়ে ভালকৈ ষ্টাডি কৰিম ছ' নেক্সট ক্লাছত মই তোমালোকৰ কাৰণে কি কৰিম মাৰ্কছ বাই মাৰ্কচ পাৰ্চেণ্টেজৰ বিষয়ে ভালকৈ তোমালোকক তাতে ডিটেইলত ষ্টাডি কৰিম আৰু লগতে কি কৰিম মই তোমালোকক তাতে কিছুমান কুৱেশ্যন দি পেলাই মাৰ্কছ বাই মাৰ্কচ পাৰ্চেণ্টেজটো কনচেপ্টবোৰ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম ছ' মোৰ মতে তোমালোকে আজি ভিডিঅ'টো ভালকৈ বুজি পালা যদি ভিডিঅ'টো বুজি পাইছে তেন্তে ভিডিঅ'টো এবাৰ লাইক কৰি দিবা আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিবা আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আকৌ লগ পাম ধন্যবাদ